Hey guys, what's up? আজি এইটো ভিডিও ক্লাস 12 ৰ ষ্টুডেন্ট সকলৰ কাৰণে বনাইছো আৰু তোমালোকৰ ইংলিশ বুক ফ্লেমিংগোৰ ফাৰ্স্ট চেপ্টাৰ দা লাষ্ট লেসন চেপ্টাৰটো আমি অসমীয়াত লাইন বাই লাইন ধুনিয়াকৈ ভাঙনি কৰাই দিম আৰু তোমালোকক ইমান ইজিকৈ ভাঙনি কৰাই দিম যাতে তোমালোকে এক্সাম হলত গোটেই ষ্টৰীটোৱে মনত পেলাব পাৰা আৰু যিকোনো কোৱেশ্চনৰে এনসাৰ্ছবোৰ যাতে অলপ মূৰ নষ্ট নোহোৱাকৈ ইফৰ্টলেছলি কৰিব পাৰা সো ফ্ৰেন্ডছ লেটস গো এতিয়া লেসনটো পঢ়াৰ আগতে তোমালোকে কিছুমান কথা জানিবই লাগিব আৰু সেইখিনি মই কৈ দিছো The last lesson chapter to লিখিছে alphonse daudet. The name is very important আৰু spelling to কাৰণ তোমালোকৰ এক্সামত আহিব পাৰে He was a French novelist and short story writer. তেখেত এজন ফ্ৰেঞ্চ উপন্যাস লিখতা আছিল ফ্ৰেঞ্চ মানে ফ্ৰান্সৰ মানুহক বা ফ্ৰেঞ্চ ল্যাঙ্গুৱেজ তো ফ্ৰেঞ্চ বুলি কয় and short story writer মানে ছুটি গল্প লিখতা The last lesson is set in the days of the Franco-Prussian War in which France was defeated by Prussia led by Bismarck. আৰু the last lesson chapter to এটা বাস্তৱ ঘটনাৰ ওপৰত ভিত্তি কৰি লিখা হৈছিল আৰু এইটো হৈছে Franco-Prussian War মানে ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজত যুদ্ধ 1870 to 1871 ৰ ভিতৰত in which France was defeated by Prussia আৰু এই যুদ্ধত ফ্ৰান্স প্ৰুছিয়াৰ হাতত পৰাস্ত হৈছিল led by Bismarck আৰু যুদ্ধৰ প্ৰুছিয়াক লিড কৰিছিল বিসমাৰ্ক হৈছে এজন জাৰ্মানী বা প্ৰুছিয়াৰ এজন লিডাৰ আছিল Prussia then consisted of what now are the nations of Germany, Poland and parts of Austria. আৰু Prussia হে বৰ্তমান সময়ৰ জাৰ্মানী, পোলেণ্ড আৰু অষ্ট্ৰিয়া একেখন দেশ লগ হৈ সেইটো সময়ত Prussia বুলি কোৱা হৈছিল In this story, the French districts of Alsace and Lorraine have passed into Prussian hands. আৰু এইটো ষ্টৰীত আমি গল্পটোত পাম যে French district, Alsace and Lorraine. Normally asol pronunciation to etu French word hoy asol pronunciation to hoy Alsace kintu ami tumalokor subidhar karone ami Alsace aru Lorraine boli kom passed into Prussian hands aru ei dukhon district border districts asile France aru Prussia dokhol kori loisile Read the story to find out what effect this had on life at school aru এই যুদ্ধৰ কাৰণে ফ্ৰান্সৰ স্কুল বিলাকত কেনেকুৱা পৰিবেশ বিৰাজ কৰিছিল হেইটো আমি এইটো ষ্টৰীত পঢ়িলে গম পাম আৰু এইখিনিতে আমি ষ্টৰীটো লাইন বাই লাইন বুজোৱা আৰম্ভ কৰিছো আৰু তোমালোকে জানি থোৱা যে আমাৰ এই ষ্টৰীটোৰ মুখ্য চৰিত্ৰ হৈছে ফ্ৰান্স এটা সৰু লৰা আৰু যি আমাৰ এই ষ্টৰীটোৰ মানে হিৰো আৰু এম হেমেল হৈছে ফ্ৰান্সে পঢ়া স্কুলখনৰ শিক্ষক I started for school very late that morning and was in great dread of a scolding, especially because M. Hamel had said that he would question us on participles, and I did not know the first word about them. I মানে হৈছে ইয়াত ফ্ৰান্সৰ কথা কৈছে হি হিদিনাখন ৰাতিপুৱা বহুত দেৰিকে স্কুললৈ বুলি ওলাইছিলে আৰু তাৰ মনত এটা ড্ৰেড মানে ফিয়াৰ ভয় লাগি আছিল অফ স্কোল্ডিং মানে হি গালি খাব কাৰণ এম হেমেল তাৰ স্কুলৰ শিক্ষকে কৈ থৈছে যে তেখেতে হিদিনাখন গ্ৰামাৰৰ মানে পাৰ্টিসিপলৰ ওপৰত কোৱেশ্চন সুধিব কিন্তু ফ্ৰান্সেতৰ পাৰ্টিসিপলৰ ওপৰত একোই নাজানে একোই তাৰ জ্ঞান নাই For a moment I thought of running away and spending the day out of doors আৰু কিছু মুহূৰ্তৰ বাবে কি ভাবিছিল যে মই running away মানে পলাই যাম আৰু কৰবাত বাহিৰতে মানে দিনটো পাৰ কৰি দিম এনেকে It was so warm, so bright. The birds were chirping at the edge of the woods and in the open field back of the sawmill the Prussian soldiers were drilling আৰু হিদিনা দিনটো বহুত ধুনিয়া আছিল warm, bright আছিল আৰু চৰাইবিলাকেও ফৰেষ্টত উডছ মানে ফৰেষ্ট তাৰ পৰি মানে গছৰ পৰি গান গাই আছিল আৰু খালি যিখন মুকলি পথাৰ আছে তাত এটা sawmill মানে কাঠফলা এটা মিল আছিল আৰু সেই মিলটোৰ মানে পিছফালে প্ৰুছিয়ান সোলজাৰ্ছ এই জাৰ্মান সোলজাৰ্ছ বিলাকে ড্ৰিলিং মাৰ্চ কৰি আছিল It was all much more tempting than the rule of participles but I had the strength to resist and hurried off to school আৰু এই সকলো বিলাক মানে এনেকুৱাৰ বহুত লোভজনক আছিল টেম্পটিং মানে লোভ লগা দেন দ্য ৰুল ফৰ পাৰ্টিসিপলছ মানে পাৰ্টিসিপলৰ সেই ৰুলছ বিলাকৰ হি বহুত বেয়া পাইছিল সেইবিলাকতকে এইবিলাক চাই তাৰ মনটো বেছি ভাল লাগিছিল কিন্তু উপায় নাই তাৰ হেখিনি ষ্ট্ৰেংথ মানে শক্তিও আছে হি যে সেই লোভটো সামৰি হি মানে স্কুললৈ বুলি কৈছিল And now the second paragraph When I passed the town hall, there was a crowd in front of the bulletin board. আৰু যেতিয়া ফ্ৰান্সে টাউন হল মানে এটা গভৰ্ণমেণ্ট বিল্ডিং এটো পাৰ হৈ গৈছিলে হি বুলেটিন বোৰ্ডৰ সন্মুখত বহুত মানুহৰ এটা জুম দেখিছিলে বুলেটিন বোৰ্ড মানে হৈছে এটা নোটিছ বোৰ্ড For the last 2 years, all our bad news had come from there.
the lost battles, the draft, the orders of the commanding officer, and I thought to myself, without stopping, what can be the matter now? আৰু যোৱা 2 বছৰ ধৰি যিকোনো বেড নিউজ বেয়া খবৰেই মানে সেই বুলেটিন বৰ্ডতে লিখা থাকে যেনেকৈ সিহঁতৰ লষ্ট বেটেলছ যদি ফ্ৰান্সে মানে যুদ্ধত হৰা নিউজবিলাক দ্য ড্ৰাফ্ট দ্য অৰ্ডাৰ্ছ অফ দি কমাণ্ডিং অফিচাৰ আৰু গভৰ্ণমেণ্ট নটিচেছবিলাক কমাণ্ডিং আৰ্মি অফিচাৰ্ছবিলাকৰ যিবিলাক অৰ্ডাৰ থাকে সেই চববিলাক সেই বুলেটিন বৰ্ডত লিখা থাকে চ' সি ভাবিছিলে উইদাউট ষ্টপিং কিন্তু সি মানে ৰোৱা নাছিলে তাত মানুহৰ জুমটো দেখি হোৱাট কেন বি দ্য মেটাৰ নাও এইবাৰ বা আকৌ কি হ'ল কি বা বেড নিউজ আহিলে এইবাৰ আকৌ Then, as I hurried by as fast as I could go, the blacksmith Waster, who was there with his apprentice reading the bulletin, called after me, "Don't go so fast, Bub. You'll get to your school in plenty of time." আৰু যেতিয়া ফ্ৰান্সে ক'তো নোৰোৱাকৈ খুব দৌৰাদৌৰিকৈ স্কুললৈ গৈ আছিলে তাত ব্লেকস্মিথ ৱাষ্টাৰ মানে এজন কমাৰ আছিলে তেখেতৰ নাম আছিলে ৱাষ্টাৰ আৰু তেখেতেও তাত তেখেতৰ সহযোগী এপ্ৰেণ্টিছ মানে সহযোগীজনৰ লগত ৰিডিং দ্য বুলেটিন সেই বুলেটিন বৰ্ডত নিউজ পঢ়ি আছিলে আৰু তেখেতে হি কল্ড আফটাৰ মি মানে তেখেতে ফ্ৰান্সক মাতিছিলে ডোণ্ট গ' ছ' ফাষ্ট বাব ইমান দৌৰাদৌৰিকৈ যোৱাৰ কোনো দৰকাৰ নাই ফ্ৰান্সক কৈছিলে তেনেকৈ ইউ উইল গেট টু ইয়ৰ স্কুল ইন প্লেনি অফ টাইম আৰু তুমি যথেষ্ট সময় আছে তুমি স্কুললৈ গৈ পাবা I thought he was making fun of me and reached MML's little garden all out of breath. আৰু সি ভাবিছিলে সেই যে ব্লেকস্মিথজন আছে সি তেনেকৈ কৈ তাক ঠাট্টাই কৰিছে আৰু সি MMLৰ লিটিল গাৰ্ডেন মানে স্কুল বিল্ডিঙৰ কাষত MMLে হয়তো সৰু এখন বাগিচা ৰাখিছিলে আৰু তালৈকে সি গৈ পাইছিলে হি ৱাজ অল আউট অফ ব্ৰেথ তাৰমানে সি তাৰ খুব ভাগৰ লাগিছিলে Usually when school began there was a great bustle which could be heard out in the street আৰু সাধাৰণতে যেতিয়া স্কুল আৰম্ভ হয় বহুত বাছুল হয় বাছুল মানে হাল্লা আৰু ইমানেই বেছি হাল্লা যে সেই হাল্লা ৰাস্তাৰ পৰাও শুনা পায় দ্য অ'পেনিং এণ্ড ক্ল'জিং অফ ডেস্কছ লেচনছ ৰিপিটেড ইন ইউনিজন ডেস্ক বেঞ্চবিলাক খোলা বন্ধ কৰিলে যিটো খেৰ খেৰ শব্দ হয় লেচনছবিলাক ইউনিজনত পঢ়িলে ইউনিজন মানে হৈছে এক লগত যদি পঢ়ে বহুত হাল্লা হয় very loud with our hands over our ears to understand better আৰু ইমানেই বেছি হাল্লা যে সিহঁতে প্ৰায় হাতেৰে কাণত সোপা দিবলগীয়া হয় যাতে সিহঁতে লেচনছবিলাক ভালকৈ বুজি পায় ফ'কাছ কৰিব পাৰে এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবুল আৰু টিচাৰৰ গ্ৰেট ৰুলাৰ মানে হৈছে বেট বা স্কেল লৈ আহে লগত আৰু সেইডালেৰে টিচাৰে জোৰত টেবুলত মাৰি দিয়ে যাতে হাল্লাটো কমে বাট নাও ইট ৱাজ অল ছ' ষ্টিল কিন্তু সিদিনাখন একদমেই নিস্তব্ধ আছিলে পৰিৱেশ কোনো হাল্লা নাছিলে I had counted on the commotion to get to my desk without being seen আৰু সি মানে ৰ'ব লগা হৈছিলে যাতে হাল্লা হ'ব আৰু মনে মনে গৈ মই মোৰ ডেস্কত বহিব পাৰিম কোনো নেদেখাকৈ বাট অফ কোৰ্ছ দেট ডে এভৰিথিং হেড টু বি এজ কুৱাইট এজ ছানডে মৰ্ণিং কিন্তু কি কৰিবা তাৰেই বেড লাক সিদিনাখন কি আছিলে ইট ৱাজ এ ছানডে মৰ্ণিঙত যেনেকুৱা একদমেই নিস্তব্ধ থাকে পৰিৱেশ কুৱাইট মানে নিস্তব্ধ সিদিনাখনো তেনেকুৱা আছিলে ক'তো একো হাল্লা নাছিলে Through the window, I saw my classmates already in their places. আৰু সি খিৰিকীত দেখিছিলে তাৰ ক্লাছমেটছবিলাকক চবেই নিজৰ নিজৰ ঠাইত বহি আছে and MML walking up and down with his terrible iron ruler under his arm. আৰু MML সিহঁতৰ টিচাৰক সি দেখিছিলে যে তেখেতে ৱাকিং আপ এণ্ড ডাউন মানে আমি দেখা পাওঁ এক্সাম হলত টিচাৰ্ছবিলাকে আগ পিছ এনেকুৱাকৈ খোজকাঢ়ি থাকে MMLেও সেইদিনাখন ক্লাছৰুমত তেনেকুৱাকৈ আপ এণ্ড ডাউন মানে আগ পিছকৈ খোজকাঢ়ি আছিলে আৰু তেখেতৰ যিডাল ৰুলাৰ মানে যিডাল বেটডাল তেখেতে হাতৰ তলত আণ্ডাৰ হিজ আৰ্ম ৰাখিছিলে I had to open the door and go in before everybody আৰু সি তাৰ একো উপায় নাছিলে সি দৰ্জাখন খুলি সকলোৰে সন্মুখেৰে যাবলগীয়া হৈছিলে সি মনে মনে যোৱাৰ কোনো চান্সেই নাই মানে You can imagine how blast and how frightened I was আৰু তুমি কল্পনা কৰিব পাৰা যে মোৰ কিমান ব্লাষ্ট মানে হৈছে চাইনেছ কিমান লাজ লাগিছিলে and how frightened I was আৰু কিমান যে মই ভয় খাইছিলোঁ frightened মানে fear মই বহুত ভয় লাগিছিলে But nothing happened MML saw me and said very kindly Go to your place quickly little Franz We are beginning without you কিন্তু একো হোৱা নাছিলে মানে সি ভাবিছিলে MMLে তাক দেখি গালি পাৰিব বা পিটিব কিন্তু তেনেকুৱা একো কৰা নাছিলে MMLে তাক দেখিছিলে আৰু উল্টাকে তাক বহুত মৰমেৰে কৈছিলেহে যে তুমি সোনকালে গৈ নিজৰ ঠাইত বহা লিল ফ্ৰান্স আৰু ফাৰ্ষ্ট টাইমৰ কাৰণে আমি এই লেচনটোত সেই যে বাচ্চাটোৰ নাম ফ্ৰান্স সেইটো আমি পাইছোঁ ইয়াত উই আৰ বিগিনিং উইদাউট ইউ আৰু তুমি অহাৰ আগতেই আমি পঢ়া আৰম্ভ কৰিছোঁ
I jumped over the bench and sat down at my desk. আৰু হি বেঞ্চৰ ওপৰেৰে জাপ মাৰি গৈ তাৰ ডেস্কত বহি লৈছিলে. Not till then, when I had got a little over my fright. আৰু যেতিয়ালৈকে মানে তাৰ অলপ ভয় কমিবলৈ আৰম্ভ কৰিছিলে. Fright মানে ভয়. Did I see that our teacher had on his beautiful green coat? আৰু হি দেখিছিলে সিহঁতৰ টিচাৰ মানে MML সিদিনাখন তেখেতৰ ধুনীয়া গ্ৰীণ কোটটো পিন্ধি আহিছিলে. His frilled shirt আৰু তেখেতৰ frilled মানে হৈছে এবিধ মানে ফুল থকা ধৰণৰ এবিধ শাৰ্ট পিন্ধি আহিছিলে. And a little black silk cap. আৰু তাৰ ব্লেক কালাৰৰ কেপটো পিন্ধি আহিছিলে. All embroidered that he never wore except on inspection and prize days. আৰু ইমান ধুনীয়াকৈ এমব্ৰইডাৰী কৰা আছিলে কাপোৰবিলাক. ইমান ধুনীয়া কাপোৰ হি নৰ্মেলি ইনস্পেকশ্যন যেতিয়া গভৰ্ণমেণ্ট অফিচিয়েল স্কুল ইনস্পেকশ্যনৰ কাৰণে আহে তেতিয়া বা প্ৰাইজ ডেজ এৱাৰ্ড ফাংচন এইবিলাক যেতিয়া স্কুলত থাকে তেতিয়াহে হি তেনেকুৱা ধৰণৰ ড্ৰেছ পিন্ধে. Besides, the whole school seemed so strange and solemn. কিন্তু তাৰ বাহিৰে বাকী গোটেই স্কুলখন seemed so strange মানে আচহুৱা ধৰণৰ আৰু solemn মানে হৈছে serious দেখা গৈছিলে. But the thing that surprised me most was to see on the back benches that were always empty the village people sitting quietly like ourselves. কিন্তু সবতকে তাৰ আচৰিত এইটো লাগিছিলে যিবিলাক বেঞ্চেছ নৰ্মেলি সিহঁতৰ ক্লাছৰুমত খালী পৰি থাকে পিছফালে তাত গাঁৱৰ মানুহবিলাক আহি কুৱাইটলি একদম নিস্তব্ধ হাল্লা নকৰাকৈ সিহঁতৰ নিচিনাকৈ বহি আছিলে. Old Hauser with his three-cornered hat আৰু এজন আছে তেখেতৰ তেওঁলোকৰ তাৰ ঠাইত মানে Old Hauser মানে বুঢ়া হজাৰ বুলি কৈছে. হজাৰ হৈছে তাৰ টাইটেল মানুহজনৰ. With his three-cornered hat আৰু তাৰ হেডটো আছিলে three-cornered মানে তিনিচকীয়া টুপি এটা পিন্ধি আহিছিলে. The former mayor মানে হৈছে নগৰপালিকা বুলি কয় আৰু আগৰ নগৰপালিকা এতিয়া নতুন নগৰপালিকা আহিছে সিহঁতৰ তাত. The former postmaster আগৰ postmasterজন পুৰণা and several others besides আৰু সিহঁতৰ বাহিৰেও আৰু বহুত আহিছিলে. Everybody looked sad আৰু সকলোকে বহুত দুখী দেখা গৈছিলে. And Hauser had brought an old primer আৰু হজাৰে লগত কি আনিছিলে an old primer বুলি ক'লে নৰ্মেলি কালাৰ বুজায় বা পেইণ্ট বুজায় কিন্তু ইয়াত প্ৰাইমাৰ হৈছে small book containing basic facts about a subject মানে তুমি যদি এটা নতুন সাবজেক্ট পঢ়া ষ্টাৰ্ট কৰা সেই সাবজেক্টৰ বিষয়ত এখন বেসিক কিতাপ পঢ়া তুমি তো তেনেকুৱাকৈ ওল্ড হজাৰেও এখন বেসিক বুক এখন লৈ আহিছিলে thumbed at the edges আৰু হি মানে আঙুলিৰে সেই বুকখনৰ কাষত এজেছ বিলাকত চেপি ধৰিছিলে মানে মেলি ধৰিছিলে and he held it open on his knees আৰু তাৰ আঠুত সেই কিতাপখন লৈ খুলি ৰাখিছিলে with his great spectacles lying across the pages আৰু তেখেতৰ great spectacles বুলি এইকাৰণে কৈছে মানে পুৰণা ধৰণৰ যেটো মোটা মোটা গ্লাছৰ চশমা থাকে এই চশমাজৰ সেই কিতাপৰ ওপৰত ৰাখিছিলে পেজেছ বিলাকৰ ওপৰত. অলৰাইট ফ্ৰেন্ডছ আজি এইটো ভিডিও তোমালোকক এখিনিলৈকে কমপ্লিট কৰাইছো ষ্টৰিটোৰ আৰু বাকিখিনি আমি বেলেগ বেলেগ ভিডিও পাৰ্টস বনাই দি দিম আৰু যদি ভাল লাগিছে ভিডিওটো তেতিয়াহলে এটলিষ্ট লাইক এটাটো হ'ব লাগে দিয়াচোন আমিও ইনস্পায়াৰ হৈ যাও তেতিয়া সো আৰু যদি ভাল লাগিছে তেতিয়াহলে শেয়াৰ কৰা তোমালোকৰ ফ্ৰেন্ডছ সকলৰ লগত লাইক কৰা আৰু যিসকলে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা আৰু আমাৰ ফেসবুক আৰু ইনষ্টাগ্ৰাম পেজও আছে তাৰ লিংক আমি ভিডিওৰ ডেসক্ৰিপচনত দি দিছো তাত গৈ সবে লাইক কৰা পেজটো আৰু তেতিয়াহে তোমালোকে আপডেটছ বিলাক পাই থাকিবা সো গাইজ থ্যাংক ইউ